প্রায় 27খন মঠ মন্দিরে পরিপূর্ণ বিশ্বনাথ জেলার এখন ঐতিহ্যমণ্ডিত ঠাই গুপ্তকাশী বিশ্বনাথ আর এই ঠাই দুখর পর্যটনের ক্ষেত্রত এক বিশেষ ঠাই দিবল এক বিশেষ আকর্ষণের কেন্দ্রবিন্দু করবল এগারী ব্যক্তি উঠি পড়ি লাগিছে আর আমি সেই ঠাই দুখর গই আছো আর সেই ব্যক্তিগারী সুত্রে আমি কথা পাতিম ঈশান নিউজর দর্শক সকলক আমি লৈ গৈ আছো সেই বিশেষ ব্যক্তিগারীর ওসরলৈ যিগারী ব্যক্তিয়ে এই ঐতিহ্যমণ্ডিত যে বিশ্বনাথ ঘাট এই বিশ্বনাথ ঘাটক এখন পর্যটনের কেন্দ্রবিন্দু তেওঁ যতুপর্ণাস্তি চেষ্টা করেছে আর আমি সেই ঠাই দুখরলৈ বর্তমান যাত্রা করছো আমি আহি সেই ঠাই দুখর উপস্থিত হয়েছো আর এই ঠাই দুখর হয়েছে বিশ্বর ক্ষুদ্রতম নদীদ্বীপ উমাটুমুনি হয় বিশ্বনাথ নগরপরা 12 কিলোমিটার দক্ষিণে অবস্থিত আমি আহি উপস্থিত হয়েছো উমাটুমুনিত যিখন উমাটুমুনি বিশ্বর ক্ষুদ্রতম নদীদ্বীপ আহকসুন ইয়ার ভিতরলৈ সুমাই যাও এই ঠাই দুখরক বিশ্বর মানচিত্রত পর্যটন ক্ষেত্রলৈ রূপান্তরিত করার প্রয়াস করেছে বিশ্বনাথর এগারী সামাজিক আর সমাজ সচেতক গ্রীন আসিয়ানা সোসাইটির স্বত্বাধিকারী ডক্টর কিশোর হাজরিকায় স্যার আপনার ঈশান নিউজলে স্বাগত জানাইছো নমস্কার বিশ্বনাথৰ পৰ্যটনৰ ক্ষেত্ৰত আপুনি যিখিনি ভূমিকা পালন কৰিছে আপুনি আপোনাৰ মনত কেনেকৈ আহিলে এই এই কাম যে কৰিম বুলি আপোনাৰ মনত কেনেকৈ আহিলে বিশ্বনাথ ঘাটৰ পৰ্যটনৰ ক্ষেত্ৰত মই যেতিয়া আৰম্ভ কৰিছিলোঁ আমাৰ 2012 চনত বিশ্বনাথ ফেষ্টিভেল হিচাপে উদযাপন কৰিছিলে সেই সময়ত আমাৰ যি আমাৰ মহকুমাধিপতি আছিলে নাৰায়ণ কৰণদেৱ তেখেতে মোক ক'লে যে আপুনি বিশ্বনাথ ঘাটৰ ওপৰত কিবা এটা কৰক আমি এটা তাত প্ৰজেক্ট দেখাব খুজোঁ তেতিয়া মই ক'লোঁ কি কওঁ কৈছে আপুনি টেম্পৰেলি যেটা ফ্লটিং এখন বোট বনাওক আমি তাতে যিটো প্ৰেছ মিট হওক বা যিসকল আমাৰ পৰ্যটক আহিব তালৈ লৈ যাওঁ তেতিয়া মই সেই হিচাপে মানে অস্থায়ীভাৱে এটা ফ্লটিং বোট মানে উপঙি থকা পানীত উপঙি থকা এটা বোট বনোৱা হৈছিল আৰু তাতে কিছু পৰ্যটক গৈছিল সাংবাদিকসকলেও তাত এটা প্ৰেছ মিট দিছিলে সেই বস্তুটো বনাই থকা নিৰ্মাণ কৰাৰ সময়ত মই উমাটুমুনি দিবলৈ ৰাতি এৰিবাৰ যাওঁতে খুব সুন্দৰ এটা পৰিৱেশ পাইছিলোঁ জোনাকৰ পৰত স্নিগ্ধ জোনাকৰ পৰত আৰু দেখিলোঁ তেতিয়া সেই টিলাটো তেতিয়া পিছদিনা ৰাতিপুৱা গৈ চালোঁ তাত কেইবাটাও মঠ মন্দিৰৰ মানে হেৰি আছে কুণ্ড আছে আৰু দেখিলোঁ এটা সুন্দৰ হেৰি জংঘলৰ আবৃত হৈ আছে তেতিয়া কাৰ কাৰ তাত ভূমি আছিল মই কোনোবাই দিব নেকি বিক্ৰী কৰোঁ ভাবিলোঁ মই যে ইয়াত কিবা এটা আমি যদি পৰ্যটন কৰোঁ এটা নদীদ্বীপ হয় সৰু নদীদ্বীপ তেতিয়া নিশ্চয় ইয়াত মানুহ আকৰ্ষিত হ'ব আৰু সেই উদ্দেশ্যৰে কথা বতৰা কৰি প্ৰশাসনৰ লগতো আৰু যাৰ সেইখিনিত মাটি আছিল তেওঁলোকৰ পৰা মাটিখিনি লৈ পেলাই এখন ৰিজৰ্ট মানে পৰ্যটনক আকৰ্ষণ কৰিব পৰাকৈ এখন উমাটুমুনি নদীদ্বীপ আইলেণ্ড ৰিজৰ্ট এখন মই নিৰ্মাণ কৰিছিলোঁ বিশ্বনাথত প্ৰায় 27খন দেৱ দেৱাল আছে বিশ্বনাথ ঘাটত দেৱ দেৱালসমূহক সংৰক্ষণৰ ক্ষেত্ৰতো আপুনি বিশেষ ভূমিকা পালন কৰিছে কি ক'ব তাত যিসকল স্বত্বাধিকাৰী আছে আমাৰ মঠ মন্দিৰৰ ক্ষেত্ৰত 27খন দেৱ দেৱালয় আছে আমি যেতিয়া কামখিনি আৰম্ভ কৰিছিলোঁ মোৰ পৰিবাৰো এই ক্ষেত্ৰত অলপ অনুসন্ধান কৰিছিলে অনুসন্ধান কৰোঁতে দেখিলে যে 27খন দেৱ দেৱালয়ৰ পৰিপূৰ্ণ এইটো ইতিহাসতো আছে কিন্তু সেইবিলাক অৱহেলিত হৈ আছিলে মূল মন্দিৰ বিশ্বনাথ বা আমাৰ শিৱদৌল চণ্ডী মন্দিৰ গণেশ মন্দিৰ এইকেইটাহে মানে আমাৰ হেৰিত চকুত পৰে দৰ্শক মানে যাত্ৰীসকলৰ এতিয়া সেই উদ্দেশ্যে আমি যেতিয়া উমাটুমুনি দেখিলোঁ উমাটুমুনি দেখিলোঁ 7টামান তাত মন্দিৰ বনে হেৰি আছে কুণ্ড বনাব পাৰি কাৰণ এটা নাগলেশ্বৰ যিটো আমি আমাৰ ফালৰ পৰা নিৰ্মাণ কৰিছিলোঁ পঞ্চমুখী প্ৰাকৃতিক শিৱলিংগ সেইটোত মানে সুন্দৰ এটা বহুত ইতিহাস মানে প্ৰসিদ্ধ এইটো এটা মানে লিংগ আছিলে আমি তাত মন্দিৰ নিৰ্মাণ কৰিলোঁ তাত অতীতৰ পৰাই উমা মন্দিৰ আছে মাৰ মন্দিৰ আছে তাত বাঘেশ্বৰী মন্দিৰো আছে তাৰপিছত সিদ্ধেশ্বৰ যিটো তাত মন্দিৰ বনাব নিৰ্মাণ কৰিলোঁ নিদিয়ে তাৰ স্বত্বাধিকাৰীসকলে যে তেওঁলোকৰ সেইটো মুকলি কৰি ৰাখিব লাগে ঠিক হনুমানৰো হেৰি এটা আছে 7টামান তাৰপৰা আকৌ আৰ্কিঅলজিকেলি যিটো কয় যে পাণ্ডৱৰ দিনত এটা পাহা খেলৰ হেৰিও আছে মুঠপথে উমাটুমুনি দ্বীপত আমি যেতিয়া আৰম্ভ কৰিলোঁ ইপিনে লগে লগে মানে হেৰি শিৱ মন্দিৰ দুটা মানেশ্বৰ দেৱালয় কমলেশ্বৰ দেৱালয় এইখিনিও আমি নিৰ্মাণ কৰিবলৈ আৰম্ভ কৰিলোঁ আৰু সম্পূৰ্ণ হ'ল আৰু তাৰ আগতে প্ৰথম অৱস্থাত আমি চণ্ডী মন্দিৰ মানে খুব এটা ভগ্নাংশ অৱস্থাত আছিলে
সেই মন্দিরটো আমি নির্মাণ করেছিল। আর তো পর্যটনের ক্ষেত্রে আমি দেখিল একটা বিশ্বনাথ যেটা গুপ্তকাশী, যেটা বিশ্বনাথ কাশী এটা গুপ্তকাশী আর সুন্দর বাবা ব্রহ্মপুত্র বুড়ালুই তার কাশেদি বই গেছে, একটা সুন্দর পরিবেশ, নিকটবর্তী কাজিরঙা আছে। গতি মানে ভাবো ইয়াত ধার্মিক পর্যটন আর নদী পর্যটন দুইটাই দিকত যদি আমি আগবাড়ো বা সরকারও এই ক্ষেত্রে যদি মনোনিবেশ করে নিশ্চয়ই একটা খুব সুন্দর পর্যটনস্থলী হব বলে আশা করি এই কর্মখিনি আগবাই লো গিয়ে আসো। কিমান সমাগম কেনেকুয়া, উমর টুমনিত মানুষের সমাগম কেনেকুয়া? আমি একটা সুন্দর মানে সহারি পাই আছিল পর্যটক করোনার আগত। আমি তেতিয়া তাত বোট চলাচলও কৰিছিলোঁ, নাও চলাচলও কৰাইছিলোঁ, নাৱৰি মানুহ পৰ্যটকসকলক ঘূৰাইছিলোঁ, সকলোৱে আনন্দ কৰিছিলে, কাজিৰঙাক লৈ যোৱাৰ বাবে অনুমতি প্ৰদান কৰিছিলে তেতিয়া কাজিৰঙা হেৰিসকলে, প্ৰশাসনিক বিষয়াসকলে। আমি কাজিৰঙাও দেখুৱাইছিলোঁ এইফালৰ পৰা, এই যিটো চৰকাৰেও সেইটোত গুৰুত্ব আৰোপ কৰিছিলে। কিন্তু কৰোণাৰ পিছৰ পৰা সেই পৰ্যটনৰ ক্ষেত্ৰত বহুখিনি স্থবিৰ হৈ পৰিল। তাৰমানে সেইকাৰণে আপুনি যথেষ্ট কৰণীয়খিনি আপুনি কাম কৰি আছে, লগতে আপুনি আপুনি শুনামতে আপুনি যি বিহালীৰ যি বনাঞ্চলৰ পৰা যি হাতী ওলাই আহে, ইয়াৰ যি জীৱ জন্তু ওলাই আহে, আৰু এই জীৱ জন্তুৱে গৈ যি বাগানৰ যিসকল শ্ৰমিকৰ ঘৰতো তাণ্ডৱ চলায়, আৰু সেই ক্ষেত্ৰতো আপুনি কলগছ পুলি ৰোপণ কৰি সেই ক্ষেত্ৰতো আপুনি তেওঁলোকক সুৰক্ষা প্ৰদান কৰি আহিছে বুলি আমি গম পাইছোঁ। এই ক্ষেত্ৰত কি কয়? আচলতে এই ক্ষেত্ৰত কি হয়, আমাৰ এটা শ্বাইনিং গ্ৰীণ নেশ্যন ৱেলফেয়াৰ ফাউণ্ডেশ্যন আছে, শ্বাইনিং গ্ৰীণ ৱেলফেয়াৰ ফাউণ্ডেশ্যন প্ৰতি বছৰে আমি যথেষ্টখিনি বৃক্ষৰোপণ কৰোঁ ইয়াৰ আশে পাশে গোটেই বিশ্বনাথ জিলাত, আমাৰ বিশ্বনাথ অঞ্চল বিহালী অঞ্চলত আমি বৃক্ষৰোপণ কৰিছোঁ। অলপতে যোৱা বছৰ যিটো 5 জুনৰ আমাৰ পৰিৱেশ দিৱসৰ লগত সংগতি ৰাখি আমি আমাৰ অৰণ্য মানৱ যাদৱ পায়েংডেঙকো মাতি আনি ইয়াৰ ৰাইজক আমি এটা হেৰি উৎসাহিত কৰিছিলোঁ যে বৃক্ষৰোপণ কৰিব লাগে। তেনেধৰণৰ আজি 2011 চনৰ পৰা আমাৰ চলি আহিছে। আজিও আপুনি বিশ্বনাথ ঘাটত দেখিব মধুৰিআমৰ আমি ফল মূলৰ গছ যথেষ্ট লগাইছিলোঁ, সেই যাতে চৰাই চিৰিকটিৰ কাৰণে সেইটো আহাৰ হৈ পৰক। ঠিক তেনেদৰে মই মোতকৈ মোৰ এই ক্ষেত্ৰত মোৰ পৰিবাৰে যথেষ্ট সঁহাৰি দিছিল যে হাতী যিটো উপদ্ৰৱ হয় কাটনিবাৰীত হওক, তেওঁৱেই যোৱা এই বছৰ যিটো আমি বৃক্ষৰোপণ কৰিছিলোঁ তেওঁৰে সেই কথাটো তেওঁ এই পৰিকল্পনাটো কৰিছিল যে আমি হাতীৰ কাৰণে কিছু কলগছ পুলি লগাই দিওঁ যাতে এই হাতীবিলাক আহি পেলাই আমাৰ মানৱ সমাজত আহি যাতে উৎপাত কৰিব নোৱাৰে। সেইকাৰণে কাটনিবাৰীৰ কিছু অঞ্চলত আমি তেতিয়া এই কলগছৰ মূঢ়ালৈ তেখেতে নিজে বৃক্ষৰোপণ কৰিছিলে। গতিকে সেই ক্ষেত্ৰত তেখেতৰ মোৰ পৰিবাৰে সেই ক্ষেত্ৰত এটা নতুন পদক্ষেপ লৈছিলে। আৰু সেই গ্ৰীণ নেশ্যন ৱেলফেয়াৰ ফাউণ্ডেশ্যনৰ তৰফৰ পৰা প্ৰতিবৰ্ষেই আমি এই বৃক্ষৰোপণ, আমি এইবাৰ স্কুলতো আমি যিবিলাক প্ৰাথমিক বিদ্যালয় আছে বা কলেজ আছে আমি নিজে নিজেকৈ বৃক্ষৰোপণ কৰিছিলোঁ, ছাত্ৰ ছাত্ৰীসকলক এই ক্ষেত্ৰত অনুপ্ৰাণিত কৰিছিলোঁ যে বৃক্ষৰোপণৰ ইয়াৰ ফল কি হয়, বৃক্ষৰোপণ কিয় কৰিব লাগে। সামাজিক দায়বদ্ধতাৰ ভিতৰত আপুনি থাকি আপুনি বৰ্তমানলৈকে আপোনাক স্বীকৃতি আপুনি কিমানখিনি পাইছে? আপুনি আজি মানুহৰ হকে কাম কৰি আছে, ৰাইজৰ হকে কাম কৰি গৈ আছে, পৰ্যটনৰ ক্ষেত্ৰত আপুনি কাম কৰি গৈ আছে, আপুনি স্বীকৃতি কিমান পাইছে? সামাজিক ক্ষেত্ৰত যিখিনি কৰ্ম কৰি আহিছোঁ ৰাইজে সেইখিনি সঁহাৰিও দিছে, বা যিসকলে মোৰ গতিবিধিবিলাক নিৰীক্ষণ কৰি আহিছে যিবিলাক এন জি অ' হওক বা যিবিলাক অনুষ্ঠানেই হওক, তেওঁলোকে এতিয়া অলপতে একদম যোৱা বছৰ মই লাভ কৰিলোঁ মাডাৰ টেৰেছা হিউমেনিটি এৱাৰ্ড, যি সামাজিক ক্ষেত্ৰত মোৰ অৱদান আছে। প্ৰথমতে পাইছিলোঁ এটা ইণ্টাৰনেশ্যনেল সমতা এৱাৰ্ড, যিটো মুম্বাইৰ পৰা হয়, সেইটো ডুবাইত হৈছিলে ইণ্টাৰনেশ্যনেল এৱাৰ্ড, সেই বঁটাও মই লাভ কৰিছিলোঁ। তাৰপৰা সামাজিক ক্ষেত্ৰত মানে বিভিন্ন কাম কাজৰ ওপৰত ৰাখি পেলাই সামাজিক যিটো অনাৰেবল ডক্টৰেট উপাধি দিয়া হয়, এইটো যেমন পিচ ইউনিভাৰ্চিটিৰ তৰফৰ পৰা মোক দিছিলে, তাৰপিছত ৱৰ্ল্ড হিউমেন ৰাইটছৰ পৰাও মোক ডক্টৰেট প্ৰদান কৰিছিলে। এইধৰণে যিখিনি মই কাম সামাজিক কাম কৰিছোঁ হয়তো তেওঁলোকৰ দৃষ্টিত সেইখিনি মই এটা ভাল কাম কৰিছিলোঁ অনুভৱ কৰি এইখিনি সন্মান এতিয়ালৈকে প্ৰায় 22-23টা অনুষ্ঠানৰ পৰা, অসমতো আছেই, অসমৰ বিভিন্ন অনুষ্ঠানৰ পৰা দিছে আৰু আমাৰ ভাৰতবৰ্ষৰ বিভিন্ন স্থানৰ পৰাই মোক বঁটা আগবঢ়াই আহিছে, যিখিনি মোৰ কামৰ ৰিফ্লেকশ্যন প্ৰতিফলিত হৈছে। সেইটো এটা এই এৱাৰ্ড পোৱাটো এটা কি হয়, নিজৰ এটা অনুপ্ৰাণিত হওঁ, মই এটাই ভাবোঁ যে ভাল কাম কৰিছোঁ গতিকে স্বীকৃতি পাইছোঁ, আৰু সেইটোৱে আমাক এটা পজিটিভ মানে ইতিবাচক দিশত আগুৱাই লৈ যায় আৰু কৰ্মৰ প্ৰেৰণা পাওঁ। গতিকে সেই উত্তৰে পৰৱৰ্তী সময়ত বিশ্বনাথ বা বিহালী সমষ্টিবাসীয়ে ডক্টৰ কিশোৰ হাজৰিকাত কোন কোন ঠাইত পাবলৈ সক্ষম হ'ব পৰৱৰ্তী সময়ত? মই সদায় সমাজসেৱক হিচাপেই অঞ্চলে পাব, আৰু মই ভাবোঁ বিশ্বনাথ বিহালী বুলি কথা নহয়,
এদিন অসমতে সেই চানিকিটো ৰাখিবলৈ মই চেষ্টা কৰি আছোঁ। অসমৰ বিভিন্ন ঠাইতো মই অসম বুলিয়েই নহয়, আমি মঠ মন্দিৰৰ ক্ষেত্ৰত এই আজি অসমত বুলি নহয়, আমি বহুত আগতে 2008-09 চনতে ৱেষ্ট বেংগলৰ মিৰিক নামৰ দাৰ্জিলিঙৰ একদম নিকটৱৰ্তী অঞ্চল মিৰিক নামৰ ঠাইতো আমি এতিয়া দেৱী মন্দিৰ আছে, এতিয়া খুব সুন্দৰ মন্দিৰ হ'ল, আমি তাতো অনুদান দি আহিছোঁ। কাৰণ এটা ধাৰ্মিক ক্ষেত্ৰত কিয় আগবাঢ়িছোঁ, ধাৰ্মিক এটা এনেকুৱা এটা বস্তুত আমি ডিডিচন হয়, মানুহক আত্মশুদ্ধি কৰিবৰ কাৰণে ধৰ্মৰ প্ৰয়োজন হয়। ধৰ্ম এইটো নহয় যে আপোনাৰ সংকীৰ্ণ মনোভাৱক ৰাখক, ধৰ্ম এইটো হৈছে যে আপোনাৰ জ্ঞানৰ পৰিসৰ বৃদ্ধি হওক, আপুনি নিজৰ মন বহলাই দিয়ক, সেই ধৰ্মই মানৱতাৰ বোধটোক সৃষ্টি হওক। গতিকে আমি ইয়াত বুলি কথা নহয়, বিভিন্ন য'ত পাৰিছোঁ যেনেধৰণৰ শক্তিৰে আমাক হেৰি কৰিছে, আমি অসমৰ বাহিৰে বিভিন্ন স্থানত মঠ মন্দিৰত আমি দান বৰঙণি দি আহিছোঁ। আজি সেই মিৰিকৰ এটা সাধাৰণ টিঙৰ চালি এটা মন্দিৰ আছিলে, আমাৰ অলপ দানেই, আমি দান দিয়াৰ পিছত বহুত ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা তাত দান বৰঙণি, এটা সুন্দৰ দেৱীস্থান হৈ গ'ল। কেতিয়াবা আপুনি মিৰিক গ'লে চাব পাৰিব, আজিও সেইটো সুন্দৰ এটা তাত পূজা পাঠৰ প্ৰতিদিনে চলি আছে। গতিকে ই এটা পজিটিভ ধৰণৰ, আৰু সেই উদ্দেশ্যে আমি বিশ্বনাথ ঘাটৰ যিখিনি মঠ মন্দিৰ আজি অৱহেলিত হৈ আছে, বহুখিনি এতিয়াও আছে, যিখিনি আমি কৰিব পৰা আমাৰ দায়বদ্ধতাত নাই, সেইখিনি কাৰণ তেওঁলোকৰ নিজস্বতাৰ প্ৰতি, আপুনি জানে বিশ্বনাথ জিলাৰ প্ৰতিটো মন্দিৰৰ স্বত্বাধিকাৰী আছে বুলি কয়, গতিকে তেখেতসকলে তেখেতসকলৰ যিখিনি কৰ্ম কৰি গৈছে, গতিকে বাহিৰৰ মানুহক হয়তো তেওঁলোকে দিবলৈ অলপ অসুবিধা পায় কৰিবলৈ দিবলৈ, কিন্তু মই ভাবোঁ তেওঁলোকেও এদিন সেই ক্ষেত্ৰত সচেতন হ'ব আৰু তেওঁলোকে তাৰ মূল্যটো বুজি পাব। ধৰ্মৰ লগত যে পৰ্যটনৰ জড়িত হৈ আছে, আৰু এটা মন্দিৰৰ আজি আপুনি বৈষ্ণুদেৱী যাওক, হেৰিত যাওক, আপুনি তিৰুপতি যাওক বা চাইবাবাৰ মন্দিৰ, ই এটা যি মানুহৰ যাত্ৰীসকলৰ যি ভক্তৰ মানে সুদ বয়, সেই ভক্তসকলৰ আহিলেহে এটা জেগাৰ তাৰ ইতিবাচক দিশটো উতলি উঠিব। আৰু মই ভাবোঁ বিশ্বনাথ জিলাৰ সেইটো শক্তি আছে, আৰু এদিন সেই বিশ্বনাথ জিলালৈ সেই সুতৰ প্ৰৱজন ঘটিব, আৰু এতিয়া সেই 27খন দেৱতালয় যদি সম্পূৰ্ণ হৈ উঠে, ই আমাৰ কাৰণে এটা খুব মানে ইতিবাচক, বিশ্বনাথ জিলাৰ কাৰণে এটা ইতিবাচক দিশ হ'ব আৰু সুন্দৰ এটা পৰ্যটনস্থলী হ'ব। আৰু লগতে মই এটা আশা ৰাখিছোঁ, চৰকাৰে সেইটো যদি কৰে যে বন বিভাগৰ লগত চৰকাৰ পৰ্যটন মিলি পেলাই আমাৰ বিশ্বনাথ চাৰিআলি মানে নদীঘাটৰ পৰা বিশ্বনাথ ঘাটলৈ এইফালৰ পৰা কাজিৰঙা দেখুৱাৰ যিটো এটা প্ৰস্তুতি আমি চলাই আছিলোঁ, সেইটো যাতে সদায় ৰাখক, কণ্টিনিউৱাছলি কৰি ৰাখক, তেতিয়া পৰ্যটনৰ সুত এইপিনে হ'ব। কাৰণ মানুহ এটা নদী যাত্ৰা কৰিবও বিচাৰে বহু ক্ষেত্ৰত, আৰু বিদেশত আমি সেইটো দেখিছোঁ, কাৰণ জলৰ লগত মানুহ এটা ওতঃপ্ৰোত সম্বন্ধ থাকে, গতিকে এইপিনে পৰা গৈ যিটো আমেজ পায়, মই বহুখিনি লৈ গৈছিলোঁ পৰ্যটক, তেওঁলোকে এটা প্ৰতি ইতিবাচক দেখি বৰ সুন্দৰ লাগিল, তেওঁলোকে কেতিয়াও সেইটোত আমনিদায়ক যাত্ৰা হোৱা নাছিলে। গতিকে মই ভাবোঁ এইপিনেও পৰা পৰ্যটকসকলে গৈ পেলাই সেই কাজিৰঙা উপভোগ কৰিব পাৰিব যদি চৰকাৰী ক্ষেত্ৰত এটা ইতিবাচক দিশ মানে খুলি দিয়ে, মুকলি কৰে দুৱাৰখন। ধন্যবাদ। এয়া আছিল ডক্টৰ কিশোৰ হাজৰিকা, সামাজিকভাৱে তেখেত জড়িত আৰু ছ'চিয়েল ৱৰ্কাৰ, আৰু তেখেতে বহু ক্ষেত্ৰত ইয়াৰ যি স্থানীয় ৰাইজ, ইয়াৰ যি স্থানীয় বাসিন্দা, যি অতি দৰিদ্ৰ লোকসকলক তেওঁ সেৱা কৰি আহিছে, আৰু পৰ্যটনৰ ক্ষেত্ৰত বিশেষকৈ বিশ্বনাথ ঘাটক এক বিশ্ব দৰবাৰত লৈ যোৱাৰ তেওঁ যি প্ৰচেষ্টা, সেয়া তেওঁ বাস্তৱত পৰিণত হওক। ভিডিঅ' জাৰ্ণেলিষ্ট আবুল আৰু কল্পৰ সৈতে গোপাল খনাল, বিশ্বনাথ চাৰিআলি।